Hello friends, welcome to Gain Knowledge. Ajir video ami kotha patim pregnancy 8 mahor bikhoye. Etu ma bohut beshi important hoy. Yat baby weight bohut beshi speedot barhibo. Apunar horirotu bohut ekhini poriborton ahibo. Etu mahot kene dore nidor jotno lobo lagibo. Premature labor avoid koribor babe kiki koribo lagibo. Normal delivery hobor babe kiki koribo lagibo. Baby weight aru growth bhaldore hobor babe kiki koribo lagibo ei hokolubur kotha video tit alochona kora hobo gotike video hekoleke sabo tende ahok video start koru 8 mahot apunar baby bohu dekhini poriborton ahibo baby etu mahot aprox 2 kg pora 2.5 kg loike hoi jabo aru yat weight difference hobo pare karobar jodi 2 kg কারবার হেখর ফালে 3 কেজি লৈকে হ'ব পাৰে এই ওজনৰ পার্থক্য কিয় আহে বেবিৰ ওজন কিমান বাঢ়িব হেইটো বহুত এখিনি কথাৰ ওপৰত নিৰ্ভৰ কৰে এমনিওটিক ফ্লুইড প্লেসেন্টা যদি প্লেসেন্টা বহুত হুনকালে ম্যাচিউৰ হৈ গৈছে তেন্তে বেবিৰ ওয়েট হুনকালে নাবাঢ়িব যদি পানী বহুত কম আছে বেবি সেকত তেতিয়াও ওজন নাবাঢ়িব যদি বেবি জন্ম হোৱাৰ পাছত ওজন 2 কেজি 2.5 কেজি হয় তেনতে ইয়াত চিন্তা কৰিবলগীয়া কোনো কথা নাই যদি গৰ্ভত ওয়েট বঢ়া নাই তেনতে জন্মৰ পাছত বাঢ়ি যাব বেবিৰ হাওফাও এতিয়া ভালদৰে ম্যাচিউৰ হৈ যাব যদি প্ৰি ডেলিভাৰি হৈ যায় বেবিয়ে বাহিৰত সৰভাইভ কৰিব পাৰিব এইটো মাহত বেবিৰ বিকাশ সম্পূৰ্ণ মনা হয় এতিয়া গৰ্ভত বেবিৰ লৰছৰ অলপ কম গৈ কৰিব বেবি আগৰ দৰে ঘূৰিব নোৱাৰিব Baby size ডাঙৰ হোৱাৰ বাবে গৰ্ভত লৰছৰ কৰিবলৈ ইমান জেগা নাথাকিব এমনিওটিক ফ্লুইড কমি যোৱাৰ বাবে লৰছৰ কমকৈ হ'ব কিন্তু বেবি এতিয়া ইমান ষ্ট্ৰং হৈ যাব যে বেবিৰ কিক পাঞ্চ ভালদৰে অনুভৱ কৰিব এতিয়া মাজে মাজে এনেকুৱা অনুভৱ কৰিব যে লেবাৰ পেইন ষ্টাৰ্ট হৈ গৈছে আৰু লগতে পেট বহুত টান হৈ গৈছে আকৌ ঢিলা হৈ গৈছে এবোৰ যে কন্ট্ৰাকচন হয় এটো বেবি ডেলিভারি প্রিপারেশন হয় যদি মাঝে মাঝে বিখ হয়েছে ভয় খাব না লাগে যদি বিখ হওয়ার লগতে পানি উলাইছে ব্লিডিং হয়েছে বা দিনটুত চারিবারতকৈ বেশি বিখ হয়েছে তেতিয়াহে চিন্তা করব লাগে এতিয়া ইউরিনৰ সিমটমস বহুত বেশি প্রমিনেন্ট হব অর্থাৎ বারে বারে ইউরিন যাব লগা হব পাৰে যদি কাহি দিছে জোরকৈ হাহি দিছে তেতিয়াও ইউরিন পাস হব পাৰে এটো নরমেল হয় ডেলিভারি হওয়া 2-3 মাহ পাছত এটো নিজে ঠিক হয়ে যাব ইয়ার বাবেও চিন্তা করব না লাগে বাড়ি অহা পেটর বাবেও বহুত সমস্যা আহিব পারে উঠা বহা করবলৈ কষ্ট হব পারে পেটর ওয়েট বড়ার বাবে রাতে টোপনি যাবলৈও কষ্ট হব এসিডিটিরও প্রবলেম হব বমিও হব পারে এইবোর নরমেল হয় ইয়ার বাবে চিন্তা করব না লাগে 8 মাহৰ হেখৰ ফালে বেবি বাম তললৈ নামি যাব কাৰণ বেবি এতিয়া পেলভিক এৰিয়াত ফিক্স হৈ যাব বেবি তললৈ আহি যাব আৰু পেট তললৈ নামি যাব এতিয়া গোটেই শৰীৰত খজুৱতি বাঢ়ি যাব এইবোৰ ড্ৰাই স্কিনৰ বাবে হয় ইয়াৰ বাবে সদায় ৰাতি শৰীৰত তেলেৰে মালিছ কৰিব লাগে লগতে ব্ৰেষ্ট কেয়াৰ লবলৈও পাহৰি নাযাব স্তনত যাতে কোনো ধৰণৰ ইনফেকচন নহয় বেবিয়ে যাতে ভালদৰে চাক কৰিব পাৰে ভালদৰে গাখীৰ পায় তাৰ বাবে এতিয়াৰ পৰাই স্তনৰ যত্ন ল'ব লাগে ইয়াৰ পাছৰ চিমটমছ হৈছে আপোনাৰ ইমোচনৰ মাজতো বহুতখিনি পৰিৱৰ্তন আহিব নানা ধৰণৰ চিন্তা আহিব পাৰে ডেলিভাৰী নৰ্মেল হ'বনে চিজাৰ হ'ব ল'ৰা নে ছোৱালী হ'ব বেবি ভালদৰে কেয়াৰ ল'ব পাৰিবনে নাই নানা ধৰণৰ চিন্তা অহাৰ লগতে আপোনাৰ ব্যৱহাৰতো পৰিৱৰ্তন আহিব পাৰে বেবি নৰ্মেল হ'বনে চিজাৰ হ'ব সেইটো হেখৰ সময়তে ক'ব পাৰি গোটেই প্ৰেগনেন্সি জাৰ্ণি নৰ্মেল থকা সত্ত্বেও হেখৰ সময়ত যদি বেবিৰ হাৰ্টবিট কমি গৈছে তেতিয়া চিজাৰ কৰিবলগীয়া হৈ যায় যদি বেবি ভিতৰত ষ্টুল পাছ কৰি দিছে তেতিয়াও চিজাৰ কৰিবলগীয়া হৈ যায় আগতেই যদি ব্লিডিং হৈ যায় এনেকুৱা বহুতখিনি কাৰণত চিজাৰ কৰিবলগীয়া হৈ যায় গতিকে আগতেই ভাবি থাকি একো লাভ নাই যে নৰ্মেল হ'বনে চিজাৰ হ'ব হস্পিটেল বেগ এতিয়াৰ পৰাই ৰেডি কৰি থ'ব লাগে
হস্পিটেল বেগত কি কি ৰাখিব লাগে তাৰ ভিডিঅ' লিংক ডেস্ক্ৰিপশ্যন বক্সত দিয়া আছে। আজিৰ ভিডিঅ'ত ইমানেই। ভিডিঅ' হেল্পফুল লাগিলে প্ৰেগনেন্সি ৰিলেটেড আমাৰ সকলোবোৰ ভিডিঅ' চাবৰ বাবে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। ধন্যবাদ।